মাছটো ৰাখিলে মই এক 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 ফুটমান পিছলে আহি একদম এটা খামুচি মাৰি এটো ডাক কৰিছে মোৰ ইয়াত ডাক ঠিক আছে ঠিক আছে ভাইটি মানে মই বাঘটো দেখিলোঁ তুমি কয় কি ভাস্কৰে ক'লে যে ভিডিঅ' কৰিছিল ন ভিডিঅ'টো মই কৰা নাই তেতিয়া মানে ভাস্কৰ হৈছে বলকচোন মোক মোক চোৱাই দিব মোক দেখাই দিব মই গ'লোঁ আৰু চাৰি পাঁচজন বন বিভাগৰ মানুহ আছিল তাত ওলোটা ফালে আৰু য'ত পিঞ্জৰা তাৰ ওলোটা ফালে উত্তৰ ফালে পিঞ্জৰা কৰিছে পূবফালে উত্তৰ ফালে ৰুমটোত যে তেতিয়া ভাস্কৰ অলপ মানে বহি থাকে নহয় এই ভিডিঅ' কৰিব গৈছিল ইন দি মেইন টাইম বাঘটো জাম্প মাৰি একদম হেৰি চিলিং ভাঙি বাহিৰ ফালে ওলাই গ'ল মইতো থিয় হৈ আছোঁ মই দৌৰ মাৰিলোঁ কোনোবাই কৈছে বাঘটো ওলাই গ'ল ভাস্কৰ যে ভাস্কৰ ওলাইছিল মোৰ লগতে ভাস্কৰ এই ওলাই যাব বাঘ ওলাইছে ভাস্কৰ যেতিয়া মোবাইলটো লৈ দৌৰি আছিল মোবাইলটো পৰি গ'ল মোবাইলটো যেতিয়া ল'ব গৈছে তেতিয়া বাঘে তাক আক্ৰমণ কৰি দিলে এই বাঘটো বহুত মানে হিংসাত্মক হ'ব কাৰণ তিনি চাৰি পাঁচজনমান মানুহক আক্ৰমণ কৰিছে আজিৰ দিনৰ বাবে বাঘটো এটা ঘৰৰ ভিতৰত সোমাই আছিল ট্ৰেংকুলাইজ কৰিবলৈ দুবাৰ চেষ্টা কৰিছে কিন্তু মানে আচলতে বহুত অসুবিধাৰ মাজতে তেওঁলোকে চেষ্টা কৰিছে দেই এইটো মানিব লাগিব তাৰপিছত দেখিলোঁ দুবাৰ ট্ৰেংকুলাইজ কৰিছে কিন্তু তেওঁলোক মানে কনফাৰ্ম হোৱা নাই যে প্ৰথম গোলটো বাৰু মিছ গৈছে বুলি গম পাইছে ছেকেণ্ড গোলটো লাগিছে নাই মানে তেওঁলোকে মানে কনফাৰ্ম হোৱা নাই তাৰপিছত কৈছে যে আমি 15-20 মিনিট সময় চাই লওঁ তাৰপিছত আমি কনফাৰ্ম হ'লোঁ যে বাঘটো বেলেগ এটা ৰুমলৈ গুচি গৈছে ফুটা এটা কৰিবলৈ চাব সেই ফুটাটোতে লগাই মানে বাঘটো ক'ত আছে তাৰ চাবলৈ চেষ্টা কৰোঁতে এটা শব্দহে হৈছে মাত্ৰ কাৰণ এটা নাহৰ ফুটুকী বাঘ সি বোলে বগাবও পাৰে মানে বেৰত জাপ মাৰি উঠি টিং আৰু বেৰৰ মাজেৰে সি ঘপককৈ ওলাই আহিল মানুহ দৌৰা দৌৰি লাগি গ'ল যিখিনি মানুহ আমি আছোঁ বাকীখিনি মানুহটো আঁতৰ কৰি দিছিলোঁ যিখিনি মানুহ আছিল দৌৰা দৌৰি লাগিল মোৰ মোবাইলটোও পৰি গৈছিল তেনেকুৱাতে মই গম পাইছোঁ কিবা এটা ওজন বস্তু এটা মোক কিবা শব্দ এটা হৈছে আৰু গাত পৰিছে আৰু মই চোতালত মানে লুটি খাই গ'লোঁ মই গম পালোঁ বাঘটোৱে মোক ধৰিছে মই দুই ঘোচা কিন্তু মাৰিছোঁ বাঘটোক দুই ঘোচা একদম মাৰিছোঁ মানে চকু বন্ধ কৰি মাৰিছোঁ কিন্তু মোৰ সোঁ ভৰি আৰু বাওঁ ভৰিত আঘাতপ্ৰাপ্ত হৈছোঁ